এই মুহূর্তত রাজ্যৰ লাখ লাখ পৰীক্ষাৰ্থীৰ বাবে জনা বিচাৰিছোঁ বিগ ব্ৰেকিং নিউজ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ অবশেষত আহিছে ভাল খবৰ 6 নৱেম্বৰত ঘোষণা কৰিব তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল উৎকণ্ঠাৰ অৱসান ঘটায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীৰ অফিচিয়েল টুইটাৰ একাউণ্টৰ জৰিয়তে এই ঘোষণা কৰা হৈছে যে অনুষ্ঠিত হৈ যোৱা তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল অহা 6 নৱেম্বৰত ঘোষণা কৰা হ'ব মুখ্যমন্ত্ৰীয়ে অফিচিয়েলি এই কথা ঘোষণা কৰিছে আপোনালোকে চাব পাৰিব লগতে উল্লেখযোগ্য যে EWS চাৰ্টিফিকেটসমূহ ভেৰিফাই কৰি থকাৰ বাবে ৰিজাল্ট কিছু পলম হৈছে এনেধৰণৰ এটা খবৰ প্ৰকাশ কৰা হৈছিলে আৰু ইয়াৰ পিছতে উৎকণ্ঠাৰ অৱসান ঘটায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে 6 নৱেম্বৰত ঘোষণা কৰিব তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল আৰু ডিচেম্বৰত ইয়াৰ মৌখিক পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব ৰাজ্যৰ নিবনুৱাসকলৰ বাবে আহিছে ভাল খবৰ 6 তাৰিখে ৰিজাল্ট ঘোষণা কৰা হ'ব